Oh, hello, Kota sa. Yeah, Sonia. Huna na mok 350 leta recess pura idea na. Eh, poisha nayo idea. Ki poisha nai khode khodai. Oh, na thakle to kome no. Mok recess dibo nuara. Aru bondhu ke tar logor rati rati adda pitibo para. Adda patibo poisha na lage no. Ih, na jana boli bhabise mu. Modor botol ke dekhi akakhor pura khuli pore. Sabe mok sambhali kotha kobi kintu. Ki kucha mok sambhalim. মালক লৈ বেয়া কমেন্ট নকৰিবি কিন্তু কৈ দিছো কথা বেয়া হ'ব কি কৈছা কথা বেয়া হ'ব কি কৰিবা সাল্লা হারামি কুকুৰ কেইটা লগত মদ খাবলৈ পইচা ওলাই আৰু গার্লফ্ৰেণ্ডক ৰিসার্চ পঢ়াবলৈ তাৰ পইচা না থাকে আমি কাক কুকুৰ কৈছা ইয়াত মই বন্ধু হয় বুজিছা তই কি বুজিবি মালৰ আড্ডা মজাই বেলেগ আমি বুঢ়ে গলো খাই থাক সাল্লা ফটো কুকুৰ কেইটা মদ খাই খাই মৰ তুই আমি মদ খাওঁ ভাং খাওঁ আমাৰ ইচ্ছা হেল্ল' ফ্ৰেণ্ডছ আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে যিমান পাৰে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু ৰ'ব ৰ'ব ছাবস্ক্ৰাইব কৰিব কিন্তু নাপাহৰিব দেই বাই বাই